এনেকৈ এতিয়া বিহুলৈ সাজু হৈছে ৰাজ্যবাসী। পথাৰত কিচিম কিচিম ভেলাঘৰ, সুউচ্চ মেজি সাজি ভোগালীলৈ সাজু হৈছে ৰাজ্যবাসী। এয়া তিনিচুকীয়াৰ ভীমপৰা গাঁৱৰ দৃশ্য। পথাৰত সুউচ্চ মেজি ভেলাঘৰ সাজি এনেকৈ সাজু হৈছে ভীমপৰা গাঁৱৰ জীয়ৰী বোৱাৰী। মেজিৰ কাষত বিহু জুৰিছে সকলো। জীয়ৰী বোৱাৰীয়ে যদি বিবিধ পিঠা পনা প্ৰস্তুত কৰিছে, আনহাতে গাঁৱৰ ডেকা বুঢ়া সকলোৱে মিলি সাজিছে মেজি ভেলাঘৰ। এই দৃশ্য বিলাচীপাৰাৰ হাউদেৰটাৰী শিবেৰ ডাউৰীৰ জনতা ক্লাবৰ বাকৰিটো ভোগালীক আদৰাৰ প্ৰস্তুতি চলিছে এনেকৈ। আটকধুনীয়া ভেলাঘৰ সাজি ভোগালীৰ মহা আয়োজন হাউদেৰটাৰী শিবেৰ ডাউৰীবাসীৰ। উৰালত পিঠা পনা খুলি বিহুৰ আনন্দ লৈছে সকলোৱে। জাত জাত বিহু নাম গাই নাচি বাগি সকলো মতলীয়া হৈছে। এই দৃশ্য কাজিৰঙাৰ। আখলত ব্যস্ততা বাঢ়িছে জীয়ৰী বোৱাৰী। চিৰা সান্দহৰ জলপানৰ লগতে তিলপিঠা, ঘিলাপিঠা, তিলৰ লাড়ু, নাৰিকলৰ লাড়ুকে ধৰি ভোগালীৰ প্ৰিয় খাদ্য সম্ভাৰ প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে কাজিৰঙাৰ জীয়ৰী বোৱাৰী। কাজিৰঙাৰ চেপেনা কোবোৱা গাঁৱত ঢেঁকীশালত এতিয়া এনেকুৱাই বিৰামহীন ব্যস্ততা। তাৰ মাজতেই বিহু ওলাই আহিছে জীয়ৰী বোৱাৰীৰ কণ্ঠৰে। তিনিদিনীয়া বিস্তৃত কাৰ্যসূচীৰে দুধনৈৰ জনমন্দিৰ প্ৰাংগণতো কোচধোৱা জনজাতি উন্নয়ন খণ্ডৰ উদ্যোগত আৰু ৰাভা হাজং স্বায়ত্তশাসিত পৰিষদৰ সহযোগত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অসমী ভোগালী মেলাৰ দৃশ্য এয়া। প্ৰায় 1400টা আত্মসহায়ক গোটে অংশগ্ৰহণ কৰা এই ভোগালী মেলাৰ শুভ উদ্বোধন কৰাৰ পিছতেই ইয়াত উগুৰি খাই পৰেগৈ অলেখ সহস্ৰ লোক। ব্যুৰো ৰিপৰ্ট, DY365।